হেৰৌ বুধা তোৰ অলপো বেয়া লগা নাই নে তোৰ সেই কণমানি ছোৱালীজনীলৈ তোৰ অলপো মনত পৰা নাই নে তই সেই কণমানি ছোৱালীজনীক লোকৰ ঘৰত বন কৰা ছোৱালী হিচাপে থৈছে বুলি তোৰ হৃদয়খনত অকণমানো দয়া নাই নে এই লগৰ ল'ৰা ছোৱালীবিলাকক দেখিলে তোৰ অলপো বেয়া নালাগে নে সেই যিটো সময় তাই খেলি ধূলি কটাব লাগিছিল পঢ়িব লাগিছিল সেইটো সময় তাই এতিয়া লোকৰ ঘৰৰ বাচন বৰ্তন মজি আছে তোৰ অলপো বেয়া লগা নাই নে তাইৰ মনটো বিক্ৰী কৰি ঘৰখন পোহপাল দিয়াটো এজন দেউতাক কেতিয়াও হ'ব নোৱাৰে বুজিছ দেউতাকৰ কামবিলাক সফলভাৱে কৰিব লাগিব এই দেউতাক হ'ব পাৰিছ যেতিয়া তাই দায়িত্বও ল'ব পাৰিব লাগিব তই বুজিছ দায়িত্বও ল'ব লাগিব নহয় নহয় আৰু নিজৰ বাচন বাতি কেইটা নিজৰ বিচনাখন নিজৰ কাপোৰবিলাক নিজে সেইবিলাক কৰিব নোৱাৰ লাগে কাম কৰিবলৈ মানুহ এইবিলাক মানুহৰ পৰা বহুত দেশ উন্নত হ'ব বহুত দেশ উন্নত হ'ব এই কথাবিলাক ভাবিলে মোৰ একদম মাথাটো গৰম হৈ যায় বুজিছ তোক মই কৈছোঁ তই কালিলৈকে গৈ থাকিবই সিদিনাখন ৰাস্তাতে পাই মাষ্টৰে সুধিছে তাইৰ কথা বুজিছ ইমান দিন কিয় স্কুল অহা নাই বোলে আপোনালোক ইমান শিক্ষিত মানুহ কেইজন থাকোঁতে তাইকনো বোলে লোকৰ ঘৰত কাম কৰিবলৈ দিব লাগে মই কম দি লাজ পাইছোঁ নে বাৰু এই গাঁৱৰ মুৰব্বীজন হৈ মই কম দি লাজ পাইছোঁ তোক কৈছোঁ কালিলৈকে গৈ তাইক লৈ আহগৈ দেউতাক হৈছে এজন প্ৰেৰণা শক্তি সাহস বুজিছ তোৰ নিচিনা দেউতাকবোৰৰ কাৰণে সেইহেন সৃষ্টিপ্ৰিয়া নামৰ ছোৱালীবিলাক অকালতে মৰহি যাব লাগিছে বুজিছ তইও কৈছিলি নহয় আগতে জয়ন্ত হাজৰিকাৰ গানবোৰ শুনি বৰ ভাল পাইছিলি এই যে কেতিয়াবা বেজাৰতে টোপনি নাহিলে কপালতে যেন দিয়া হাত বোলে সেই গানটোৱে তোৰ হৃদয়খন একেবাৰে চুই যোৱা নাই নে গানটো শুনিলে মোৰ চিৰিং চিৰিংকৈ তাইলৈ বুজিছ সেই ৰাতি যদি তাইৰ কিবা এটা হয় কিবা বেমাৰকে হয় তাই চাগে তোলে কিমান মনত পৰে কিমান দেউতাকৰ মাকৰ অনুভৱবিলাক তাইৰ বুকুত খুন্দিয়াই ফুৰে কিমান তহঁতক বিচাৰি বিচাৰি হাবা ধৰি খাই ফুৰে সেইবিলাকলে তহঁতৰ মুখে নাই মনত আছেনে তাইৰ জন্মতে যে মই তাইৰ নামটো দিছিলোঁ সৃষ্টিপ্ৰিয়া কিয় দিছিলোঁ জান তাই সৃষ্টি কৰিব লাগিব তাইক আমি মূলা গাভৰু বনাব লাগিব কনক লতা বনাব লাগিব আৰু এই সমাজখন এই দেশখন আমি সংস্কাৰমুখী কৰি তুলিব লাগিব এই ছোৱালীক আগৰ নিচিনা সেই অন্য সামগ্ৰী হিচাপে আমি ভাবি থাকিলে নহ'ব বুজিছ তাই আমাৰ মূলধন তাইৰ মূলধন হিচাপে আমি তাইক উন্নত কৰিব লাগিব আৰু তোক মই ভালদৰে কৈছোঁ তাইক তই কালিলৈ লৈ আহগৈ তাইক পঢ়াই শুনাই ডাঙৰ মানুহ হিচাপে গঢ়ি তুলিলে একালত তাইক তোৰ নাম জিলিকাব বোধেন হয়নে তাইক তোৰ নাম জিলিকাব সেইকাৰণে তোক মই আৰুনো কি ক'ম ভালদৰে কৈছোঁ এই গাঁওখনৰ নাম ৰাখিব লাগিব সেইকাৰণে আমিতো সদায় দৰিদ্ৰতা হৈ থাকিব নোৱাৰোঁ আমি জন্মতেতো আমি দৰিদ্ৰতা নহয় আমাৰ দুখন হাত আছে ভৰি আছে চকু আছে কৰিব পৰা সকলোবোৰ সামৰ্থ্য আছে মাথো আমাক লাগে মন সংস্কাৰমুখী এটা মন লাগে বুজিছা জ্ঞান লাগিব আৰু সেই জ্ঞান ঘটিবলৈ হ'লে আমি পঢ়া শুনা কৰিব লাগিব তই কালিলৈ গৈ তাইক লৈ আহিবিগে দেই